স্বাগতম জানাইছো। আজি হল 10 মে আৰু প্ৰতি মাহৰ 10 তাৰিখটো হৈছে পেঞ্চন আৰু অৰুণোদয় আঁচনিৰ দিন আৰু লাখ লাখ হিতাধিকাৰীৰ একাউণ্টত সোমাইছে ধন। অৰুণোদয় আঁচনি কিমান টকা আপোনালোকৰ একাউণ্টত সোমাইছে মই আপোনালোকক জনাই দিম। আৰু যিসকলে নতুনকৈ আবেদন কৰিছিলে সেইসকলে টকা পোৱা নাই কিয়, কেতিয়া আপোনালোকে টকা লাভ কৰিব, ভিডিঅ'টো সম্পূৰ্ণ ইয়ালৈ চাই থাকিব। আৰু নতুন হৈ থাকিলে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। লাখ লাখ হিতাধিকাৰীৰ একাউণ্টত সোমাইছে ধন আৰু প্ৰতি মাহৰ 10 তাৰিখটো হৈছে পেঞ্চন আৰু অৰুণোদয়ৰ দিন আৰু আঁচনিসমূহ হৈছে অৰুণোদয় শ্বহীদ কোহল কোঁৱৰ বৃদ্ধ পেঞ্চন, ৰাষ্ট্ৰীয় দিব্যাংগ বিধৱা আৰু বৃদ্ধ পেঞ্চন আঁচনি। আৰু মুঠ হিতাধিকাৰীৰ সংখ্যা হৈছে 40,84,913 গৰাকী আৰু প্ৰতি মাহৰ ধন আদায় দি আছে চৰকাৰে 315.75 কোটি টকা। আৰু আঁচনিসমূহ অৰুণোদয় শ্বহীদ কোঁৱৰ কোঁৱৰ বৃদ্ধ পেঞ্চন, ৰাষ্ট্ৰীয় দিব্যাংগ বিধৱা আৰু বৃদ্ধ পেঞ্চন আঁচনিৰ লাখ লাখ হিতাধিকাৰীৰ একাউণ্টত সোমাইছে ধন। আৰু অৰুণোদয় আঁচনিৰ কাৰণে যিসকলে নতুনকৈ আবেদন কৰিছিলে সেইসকলৰ একাউণ্টত টকাটো সোমোৱা নাই, কাৰণ নতুনকৈ আবেদন কৰাসকলৰ ভেৰিফিকেশ্যনৰ কাম এতিয়াও কমপ্লিট হোৱা নাই। ভেৰিফিকেশ্যনৰ কাম কমপ্লিট হোৱাৰ পিছতহে আপোনালোকে টকা লাভ কৰিব। অৰুণোদয় আঁচনি 2.0ত নতুনকৈ আপোনালোকে আবেদন কৰিছিলে সেইসকলৰ লগত 2টা নতুনকৈ আঁচনি অন্তৰ্ভুক্ত কৰিছে আৰু সেইটো হৈছে দীনদয়াল দিব্যাংগ পেঞ্চন আঁচনি হিতাধিকাৰী আৰু এটা হৈছে ইন্দিৰা মিৰি সৰ্বজনীন বিধৱা পেঞ্চন আঁচনিৰ হিতাধিকাৰী। আৰু এই 2টা আঁচনিৰ হিতাধিকাৰী অৰুণোদয় আঁচনিৰ লগত অন্তৰ্ভুক্ত কৰিছে আৰু সেইসকলৰ ভেৰিফিকেশ্যনৰ কামো ইতিমধ্যে চলি আছে। আৰু যিসকলে পূৰ্বৰ পৰা অৰুণোদয় আঁচনিৰ টকা লাভ কৰি আছে সেইসকলৰ একাউণ্টত 1,250 টকাকৈ একাউণ্টত সোমাই গৈছে। আৰু অৰুণোদয় আঁচনি 2.0ত যিসকলে নতুনকৈ আবেদন কৰিছিলে আৰু দীনদয়াল দিব্যাংগ পেঞ্চন আঁচনি হিতাধিকাৰী আৰু ইন্দিৰা মিৰি সৰ্বজনীন বিধৱা পেঞ্চন আঁচনি হিতাধিকাৰী এইসকলৰ ইতিমধ্যে ভেৰিফিকেশ্যনৰ কাম কমপ্লিট হোৱা নাই, চলি আছে আৰু সমাপ্ত হোৱাৰ পিছৰ পৰাই আপোনালোকে টকা লাভ কৰিব। আৰু যিসকলে অৰুণোদয় আঁচনি আগৰ পৰাই আপোনালোকে টকা লাভ কৰি আছে আপোনালোকে অৰুণোদয় আঁচনিৰ যোগ্য হিতাধিকাৰী হয় আৰু তেওঁলোকৰ একাউণ্টত আপোনালোকে চেক কৰক 1,250 টকাকৈ একাউণ্টত সোমাই গৈছে। আৰু যিসকলে ভাবি আছে 1,400 টকাকৈ পোৱা নাই কিয়, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৈছিলে যে 1,400 টকাকৈ দিব কিন্তু এতিয়াও 1,400 টকাকৈ লাভ কৰা নাই কিয়, এইটোৰ সন্দৰ্ভত নেক্সট ভিডিঅ' আহি আছে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এইটোৰ সন্দৰ্ভত বিশদ গণনা কৰিছে, মই নেক্সট ভিডিঅ'ত আপলোড দিম। আৰু 1,400 টকাকৈ আপোনালোকে চলিত বৰ্ষতেই 1,400 টকাকৈ লাভ কৰিব আৰু লাহে লাহে অৰুণোদয় আঁচনিৰ টকা 3,000 টকা পৰ্যন্ত আপোনালোকে লাভ কৰিব। আৰু অৰুণোদয় আঁচনি নহয়, গভৰ্ণমেণ্টৰ যিমান স্কিম আছে গোটেইখিনি স্কিমৰ কোনটো সময়ত কিমান টকালৈ বৃদ্ধি হৈছে আৰু কিমান টকালৈ বৃদ্ধি হ'ব নতুন নতুন আপডেটসমূহ এই চেনেলৰ মাধ্যমতে আপোনালোকে পাই থাকিব।